নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকলৈ লৈ আহিছোঁ ক্লক রিজনিং ট্রিক। যিটো ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব ঘড়ীৰ মিনিট কাটা আৰু ঘণ্টা কাটাৰ মাজত এংগলটো উলিয়াবলৈ থাকিব, কি কোনটোৰ মাপ উলিয়াবলৈ থাকিব আৰু কেইটা বাইছে আমাক দিয়া থাকিব প্ৰশ্নবিলাকত। যদি ভিডিঅ'টো শেষলৈকে চাই এনেকুৱা ধৰণৰ অংক যিয়ে পৰীক্ষাত আহক আপোনালোকে অতি সহজে উলিয়াব পাৰিব, কাৰণ মই বহুত শ্বৰ্ট ট্ৰিক দেখাম ভিডিঅ'টোত। সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। প্ৰথমতে মই কেইটামান উজু অংক আনিছোঁ, উলিয়াব লাগে। ছয় বাজিছে, ঘূৰি আঁকি লৈছোঁ, ছয় বাজিছে। এইটো দেখিছোঁ সৰু কাটাৰ এয়া ছয়ত আছে, মিণ্ট কাটাৰ বাৰত আছে। ছয় বাজিলে আমাক উলিয়াবলৈ ক'ব ঘণ্টাৰ কাটা আৰু মিণ্ট কাটাৰ মাজৰ এংগুলটো, এই এংগুলটো কিমান ডিগ্ৰী, সকলোৱে ধৰি পাইছে কিমান ডিগ্ৰী হ'ব। এইটো 180 ডিগ্ৰী, কাৰণ এডাল সৰলৰেখাৰ নিচিনা হৈ থাকে 180 ডিগ্ৰী। এইটো 180 ডিগ্ৰী কেনেকৈ হয়, উজু নিয়ম, যদি টোটেল পূৰা মূল সময়টো দিয়া থাকে, মানে মই ক'ব খুজিছোঁ যদি মিণ্ট কাটাডাল বাৰত থাকে তেতিয়াহ'লে আমাৰ 6 বাজে, এইটোত দেখিছোঁ 5 বাজিছে, এইটোত 7 বাজিছে। তেনেকুৱা হ'লে আমি যিটো সংখ্যা দিয়া থাকে তাৰ লগত 30 পূৰণ কৰি দিলেই আনচাৰটো ওলাই যাব। 6 30, এইটো 180 ডিগ্ৰী হ'ব। এইটো মিণ্ট কাটা আৰু ঘণ্টা কাটাডালৰ মাজৰ কোণটো মাপ হ'ব 180 ডিগ্ৰী। ইয়াত তেনেকৈ 5 বাজিলে এই এংগুলটো উলিয়াবলৈ কৈছে, 5 বাজিলে ঘড়ীৰ মিণ্ট কাটা আৰু ঘণ্টা কাটাৰ মাজৰ এংগুলটো হ'ব 5 পূৰণ 30, মানে 150 ডিগ্ৰী। একেদৰে এইটো 7 বাজিছে, 7 বাজিলে ইয়াত এইটো উলিয়াবলৈ কৈছে কি হ'ব, 7 বাজিলে 7 পূৰণ 30, 210 ডিগ্ৰী ওলাব। কিন্তু 210 ডিগ্ৰীটো শুদ্ধটো নহ'ব, আমাৰ অপশ্যন দিয়া থাকে 210টো দিয়া নাথাকিব, কিয়নো ঘড়ীৰ কেন্দ্ৰত কিমান ডিগ্ৰী কোণ থাকে আমি জানিব লাগিব। ঘড়ীৰ কেন্দ্ৰত 360 ডিগ্ৰী কোণ থাকে, গতিকে 210 দিয়া থাকিলে আমি 360ৰ পৰা 210টো বিয়োগ কৰিব লাগিব, আনচাৰটো ওলাব এইটো 150 ডিগ্ৰী ওলাব। এইটো মন কৰিব, ইয়াতো 150, ইয়াতো 150 হ'ব মাজৰ এংগুলটো বুলি ক'লে। এই 210 ডিগ্ৰী এংগুলটো হৈছে এইটো, এইফালৰটো 210 হৈছে। কিন্তু আমাৰ পৰীক্ষাত এনেকৈ মিলাই পেলাই, মানে মই ক'ব খুজিছোঁ যে মিণ্ট কাটাডাল সদায় বাৰত থকাকৈ আমাৰ অংক নিদিবও পাৰে, নিদিলে আমি কেনেকৈ কৰিম চাওঁ আহক। ঘড়ীটোলৈ মন কৰক, ইয়াত এতিয়া সময় হৈছে 8:30, 8:30 চাৰে 8 বাজিলে আমাৰ ঘণ্টা কাটাডাল আৰু মিণ্ট কাটাডালৰ মাজত কোণ যদি উলিয়াবলৈ দিয়ে, এটা সৰু সূত্ৰটো মনত ৰাখিব লাগিব। সেই সূত্ৰটো মনত থাকিলে আপোনালোকে এনেকুৱা অংকও কৰিব পাৰিব। সূত্ৰটো হৈছে এইটো, আমি ঘণ্টাক আৱাৰ বুলি কওঁ, আৱাৰ লিখিলোঁ, আৰু মিনিটক এম লিখিলোঁ। সূত্ৰটো দেখাব খুজিছোঁ, মনত ৰাখিব কেনেকৈ, ঘড়ীত ইয়াত দেখিছে তিনিডাল কাটা আছে, এডাল ঘণ্টাৰ, এডাল মিনিটৰ, এডাল ছেকেণ্ডৰ, তিনিডাল কাটা আছে আৰু ঘড়ীটো গোল 30 H - 11/2 m। এইটো সূত্ৰ মনত ৰাখিলে আমি যিকোনো ধৰণৰ অংক কৰিব পাৰিম। 30 H - 11/2 m মনত ৰাখিবলৈ দিগদাৰ হ'ব, কৈছোঁ H মানে আৱাৰ, ঘণ্টাটো আহিব H, কেনেকৈ মনত ৰাখিব, তিনিডাল কাটা থাকে কাৰণে 3 পাতিলোঁ, ঘড়ীৰ শ্বেপটো গোল 0 পাতিলোঁ বুলি ধৰক। 30 H - 11, এইটো এমত দুডাল আঁচ আছে, এয়া দুডাল আঁচৰ দুডাল আঁচ পাতিলোঁ বুলি ধৰক, আৰু মাজত দুডাল আঁচ আছে সেইকাৰণে 2 পাতিলোঁ বুলি ধৰক, তেনেকৈ মনত ৰাখিবলৈ যত্ন কৰিব। 30 H, আমাৰ এতিয়া গম পাইছোঁ কেইবাৰিছে দেখুৱাব খুজিছোঁ, মই কৰিব খুজিছিলোঁ অলপ সময় পাৰ হৈ গ'লেই, 8 বাজিছিলে, 8 বাজি লিখিলোঁ, ঘণ্টাত 8 লিখিলোঁ, 11/2 আৰু মিনিট আছিলে 30 মিনিট, 2 30ক কাটি দিলোঁ 15 বাৰ গ'ল। এইফালে 30ৰ লগত 8 পূৰণ কৰিলে 240 হ'ল, বিউ 11 লগত যদি 15 পূৰণ কৰোঁ 165 হ'ল, এইটো 165, তেতিয়া এইটো বিয়োগ কৰিলে উত্তৰটো হ'ব 10ৰ 5 গ'ল 5, 75 ডিগ্ৰী, মানে 8:30 বাজিলে ইয়াৰ মাজত এংগুলটো হ'ব 75 ডিগ্ৰী। এইবাৰ ঘড়ীত 11:10 গৈছে, এইটো 11:10, মিণ্ট কাটা আৰু ঘণ্টাৰ মাজৰ কাটা, ঘণ্টাৰ কাটাডালৰ মাজৰ এংগুলটো, এই এংগুলটো উলিয়ালে কৈছে। এইটো সূত্ৰটো এইটো কৈছিলোঁ, 30 ইনটু কিমান বাজিছে, 11 বাজিছে, মাইনাছ 11/2 ইনটু 10,
এইটো তাৰপিছত 30 লগত 11 পূৰণ কৰিলে 330 হল মাইনাস 2 10 কাটিলো 5 বাৰ গল 5 এঘাং 55 10ৰ পৰা 5 গলে 5 7 এইটো 275 হৈছে কিন্তু এইটো শুদ্ধত নহব শুদ্ধত হ'ব 360 পৰা আমি 275টো বিয়োগ কৰিব লাগিব দেখিছে এইটো 90 সৰু এংগল ওলাব 10ৰ 5 গল 5 ইয়াত থাকিলে 5 15ৰ 7 গলে 8 এইটো হ'ব শুদ্ধত 85 ডিগ্ৰী এইটো তেতিয়া 85 ডিগ্ৰী হ'ব মানে 11 বাজি 10 মিনিট যাওঁতে ঘড়ীৰ মিনিটৰ কাটা আৰু ঘণ্টাৰ কাটালৰ মাজৰ কোণটো মাপ হ'ব 85 ডিগ্ৰী আগতে ৰাখাইছোঁ এতিয়া ঘড়ীত 1:10 এয়া 1:10 ঘড়ীৰ একদম এংগুলটো সৰু দেখিছে মিনিটৰ কাটা ছেকেণ্ড ঘণ্টাৰ কাটালৰ মাজৰ এংগুলটো একদম অকণমানি এতিয়া আমি যদি সূত্ৰ প্ৰয়োগ কৰোঁ চাব 30 কেইটা বাজিছে 1 হ'ল বিয়োগ 11/2 × 10 মিনিট 10 দুয়ে দহক কাটিলোঁ 5 বাৰ গ'ল এইটো 30 × 1 = 30 −11 × 5 = 55 হ'ল বিয়োগ কৰিলে হ'ব 25 কিন্তু ডাঙৰ সংখ্যা 55 গ'ল −25 ওলাব আনচাৰটো হ'ব 25 ডিগ্ৰী এনেকুৱা অংকখিনিয়ে কনফিউজন লগাব পাৰে মাইনাছ ওলালে মাইনাছ উঠাই দিলে শুদ্ধটো হৈ যাব অপশ্যনত 25 থাকিব যদি এনেকুৱা অংক আহে তেনেকৈ আমি যিকোনো ধৰণৰ অংক মানে ঘড়ীৰ ওপৰত থকা অংকখিনি মিনিটৰ কাটা আৰু ঘণ্টাৰ কাটাৰ মাজৰ এংগুলটো উলিয়াব দিলে এনেকুৱা ধৰণে কৰিলেই হ'ল যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে যিসকল নতুন দৰ্শকে আজি মোৰ এই ভিডিঅ'টো চাইছে তেওঁলোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনাই আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ